Namaskar, apuni sai ase druto sangbad moi Jayant Madhav Goswami. অসমত বিশ্বত্রাক সন্ত্রাসবাদী সংগঠন আইএসআইএসৰ দুই নেতাক গ্রেপ্তার এসটিএফৰ অভিযানত জালত পৰিল হদিস আজমল ফারুকী আৰু অনুৰাগ সিং উৰফে ৰেহান ধৃত দুই সন্ত্রাসবাদী আইএসআইএসৰ ইণ্ডিয়াৰ শীৰ্ষ নেতা বুলি নিশ্চিত কৰিছে অভিযানকাৰী দলে ধুবুৰী ধৰমশালাৰ পৰা দুই আইএসআইএসৰ সন্ত্রাসবাদী গ্রেপ্তার বাংলাদেশৰ পৰা সীমান্ত পাৰ হৈ ধুবুৰী ধৰমশালাত আশ্ৰয় লৈছিল সন্ত্রাসবাদী দুটাই দুই সন্ত্রাসবাদী আশ্ৰয় লৈ থকাৰ খবৰ পোৱা মাত্ৰকে অভিযান চলাইছিল এসটিএফৰ দলে দেরাদুনত ঘটৃত আইএসআইএসৰ মুৰব্বী হদিস আজমল ফারুকী উৰফে হদিস ফারুকীৰ হদিসৰ সতীৰ্থ অনুৰাগ সিং উৰফে ৰেহানৰ ঘৰ হাৰিয়ানাৰ পানীপথত আইএসআইএস ইণ্ডিয়াৰ দুটা শীৰ্ষ পদত অধিষ্ঠিত হৈ আছিল ধুবুৰীত ধৰা পৰা এই দুই সন্ত্রাসবাদী ইছলাম ধৰ্মলৈ ধৰ্মান্তৰিত হৈছিল পানীপথত অনুৰাগ সিং ধৰ্মান্তৰিত হোৱাৰ পাছত বাংলাদেশত আশ্ৰয় লৈছিল অনুৰাগে ৰেহান নাম লৈ এগৰাকী বাংলাদেশী যুৱতীৰে বিবাহ পাশত আবদ্ধ অনুৰাগ সিং মঙ্গলবারে বিয়লি ধুবুরীলৈ রওনা হৈছিল এসটিএফৰ দল এসটিএফৰ নেতৃত্ব দিছিল পার্থ সারথি মহন্তই সহযোগ কৰিছিল আন এগৰাকী আৰক্ষী বিষয়া কল্যাণ কুমাৰ পাঠকে বুধবাৰে পুৱা 4:15 এসটিএফৰ বেহুত সোমাল আইএসআইএছৰ দুই কুখ্যাত সদস্য নেটৱৰ্ক 18ৰ ৰাইজিং ভাৰত সন্মিলন 2024ত অংশগ্ৰহণ কৰি প্ৰধানমন্ত্ৰীয়ে উল্লেখ কৰিলে বালাকোটৰ এয়াৰ ষ্ট্ৰাইকৰ প্ৰসংগ 2019ত প্ৰধানমন্ত্ৰীয়ে নেটৱৰ্ক 18ৰ ৰাইজিং ভাৰত সন্মিলনত অংশ লৈ নমস্কাৰ দি ওলাই যোৱাৰ দিনাই বালাকোটৰ এয়াৰ ষ্ট্ৰাইক হৈছিল ৰাইজিং ভাৰত মানে বিকাশ আৰু উন্নয়ন নেটৱৰ্ক 18ৰ ৰাইজিং ভাৰত সন্মিলন 2024ত অংশলৈ প্ৰধানমন্ত্ৰীয়ে উল্লেখ কৰিলে মোদী চৰকাৰৰ গেৰাণ্টিৰ কথা মোদী চৰকাৰে গেৰাণ্টি লোৱাৰ বাবেই বেংকলৈ যাব পাৰিছে ন প্ৰজন্ম পূৰ্বে বেংকত গেৰাণ্টি দিব পৰা নাছিল ন প্ৰজন্মক জি এছ টিৰ বাবে প্ৰতি বছৰে একোটা পৰিয়ালৰ 45,000 টকা ৰাহি হৈছে নেটৱৰ্ক 18ৰ ৰাইজিং ভাৰত সন্মিলনত অংশগ্ৰহণ কৰি প্ৰধানমন্ত্ৰী মোদীয়ে ব্যক্ত কৰিলে দেশক লৈ নিজৰ লক্ষ্য আৰু উদ্দেশ্যৰ কথা উদ্দেশ্য সলনি কৰাৰ বাবে কাম হোৱা বুলি উল্লেখ কৰে প্ৰধানমন্ত্ৰী মোদীয়ে 10 বছৰত ভাৰতৰ ৰপ্তানি 700 বিলিয়ন ডলাৰ পাৰ কৰা বুলি উল্লেখ কৰে প্ৰধানমন্ত্ৰীয়ে আইজলত 16,87,00,000 টকাৰ হেৰইন জব্দ হেৰইনৰ লগতে জব্দ বিদেশী চিগাৰেট অবৈধভাৱে সৰবৰাহ কৰা সুৰাৰ লগত জব্দ 12,37,000 টকাৰ বাৰ্মিজ অবৈধ চুপাৰিও মিজোৰাম আৰক্ষী আছাম ৰাইফলছ আৰু সীমা শুল্ক বিভাগৰ যুটীয়া অভিযানত মিজোৰামৰ চম্পাই জিলাত জব্দ সামগ্ৰীখিনি পদত্যাগ পত্ৰ প্ৰত্যাহাৰ কংগ্ৰেছী আব্দুল খালেকৰ ছোনিয়া গান্ধী আৰু মল্লিকাৰ্জুন খাৰ্গে সাক্ষাতৰ পাছতে পদত্যাগ পত্ৰ উঠাই ললে আব্দুল খালেকে টিকট বঞ্চিত খালেকে পদত্যাগ কৰিছিল কংগ্ৰেছৰ পৰা কংগ্ৰেছ ত্যাগ কৰি খালেকে তুলিছিল কেইবাটাও বিস্ফোৰক অভিযোগ অসমক লৈ আন এক বৃহৎ সিদ্ধান্ত টাটা গ্ৰুপৰ ছেমিকণ্ডাক্টৰ প্ৰকল্পৰ পাছত আন এক ঐতিহাসিক সিদ্ধান্ত অসমত টাটাই স্থাপন কৰি দক্ষতা বিকাশ কেন্দ্ৰ জাগিৰোডৰ ছেমিকণ্ডাক্টৰ চৌহদত স্থাপন হ'ব এই দক্ষতা বিকাশ কেন্দ্ৰ মুখ্যমন্ত্ৰীৰ আগত এই কথা প্ৰকাশ কৰে টাটা গ্ৰুপে দেশৰ প্ৰখ্যাত উদ্যোগী ৰতন টাটা সাক্ষাৎ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বুধবাৰে মুম্বাইত ৰতন টাটা এন চন্দ্ৰশেখৰণক সাক্ষাৎ কৰি জাগিৰোডৰ বৃহৎ বিনিয়োগেৰে অসমক বিশ্বৰ ছেমিকণ্ডাক্টৰৰ মানচিত্ৰত স্থান দিয়াৰ বাবে সমগ্ৰ ৰাজ্যৰ হৈ ধন্যবাদ জ্ঞাপন কৰে মুখ্যমন্ত্ৰী ৰাইজিং ভাৰত সন্মিলনত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ অংশগ্ৰহণ বুধবাৰে পুৱাৰ ভাগত অংশগ্ৰহণ কৰে কেন্দ্ৰীয় বিদেশ মন্ত্ৰী এছ জয়শংকৰে ৰাইজিং ভাৰতত অংশগ্ৰহণ কৰিব অংশগ্ৰহণ কৰে প্ৰধানমন্ত্ৰী মোদীয়ে নিশা 8 বজাত অংশগ্ৰহণ কৰে প্ৰধানমন্ত্ৰী মোদীয়ে চি এ এৰ জৰিয়তে কাৰো নাগৰিকত্ব নাযায় চি এ এ নাগৰিকত্ব দিয়াৰহে আইন তিনি দেশৰ নিৰ্যাতিত নাগৰিকে এই আইনৰ দ্বাৰা লাভ কৰিছে নাগৰিকত্ব চি এ এ সন্দৰ্ভত দেশবাসীক বিপথে পৰিচালিত কৰি আহিছে বিৰোধীয়ে নেটৱৰ্ক 18ৰ ৰাইজিং ভাৰত সন্মিলন 2024ত অংশগ্ৰহণ কৰি এই মন্তব্য গৃহমন্ত্ৰী অমিত শ্বাহৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দেশৰ অৰ্থনীতি 11ৰ পৰা 5ম স্থানলৈ আনিলে মোদীৰ কাৰ্যকালত নিৰ্মাণৰ হাব হ'ল ভাৰত 10 বছৰতে উন্নতিৰ শিখৰলৈ উঠি গ'ল ভাৰত মোদীৰ কাৰ্যকালত উত্তৰ পূবৰ উগ্ৰপন্থাৰ অন্ত পৰাৰ লগতে কাশ্মীৰৰ লগতে বাওপন্থী বিদ্ৰোহৰো অন্ত পৰিল উন্নতিৰ বাবে এইবাৰো দেশে মোদীক পুনৰ শাসনলৈ আনিব বুলি মন্তব্য কৰে অমিত শ্বাহে মাতৃশক্তিতকৈ কোনো শক্তি ডাঙৰ হ'ব নোৱাৰে দেশৰ স্বাধীনৰ পিছত মোদীয়ে মহিলাসকলক সন্মান দিছে মহিলাসকলৰ বাবে সংৰক্ষণৰ ব্যৱস্থা কৰিছে বিধানসভা আৰু সংসদত মহিলাৰ আসন সংৰক্ষণ কৰি মহিলাসকলক যথোচিত সন্মান দিয়া বুলি মন্তব্য অমিত শ্বাহৰ মোদীৰ শাসনকালত কলাধনৰ বিৰুদ্ধে অভিযান চলিছে 95% অভিযান
অরাজনৈতিক লোকৰ বিৰুদ্ধে চলিছে। কংগ্ৰেছ সাংসদৰ ঘৰত 355 কোটি টকা জব্দ হৈছে। দুর্নীতির বিরুদ্ধে CBI ইডিয়ে অভিযান নচলাব নেকি বুলি বিরোধীর অভিযোগৰ প্রত্যুত্তর কেন্দ্রীয় গৃহমন্ত্রী। জম্মু কাশ্মীরক লৈ মন্তব্য কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহৰ। তিনিটা পৰিয়ালতান্ত্রিক দলে উন্নতি কৰিব নোৱাৰিলে, মোদী চৰকাৰে 370 অনুচ্ছেদ বাতিল কৰিলে, প্ৰথমবাৰৰ বাবে জম্মু কাশ্মীৰত পঞ্চায়ত নিৰ্বাচন পাতি, জম্মু কাশ্মীৰবাসীৰ গণতন্ত্ৰক কোৱাত দিয়া বুলি মন্তব্য শ্বাহৰ। আনহাতে ৰাম মন্দিৰ আমাৰ চৰকাৰে আধাৰশিলা স্থাপন কৰি 5 বছৰতে প্ৰাণ প্ৰতিষ্ঠা কৰিলে। 75 বছৰ আদালতৰ ন্যায়ৰ বাবে ৰাম মন্দিৰৰ কাম ৰৈ আছিল বুলি মন্তব্য কৰে অমিত শ্বাহে। নেটৱৰ্ক 18ৰ ৰাইজিং ভাৰত সন্মিলন 2024ত নেহৰু যুগৰ সৈতে মোদী যুগৰ তুলনা। এছ জয়শংকৰৰ নেহৰু যুগৰ বীৰ পূজাৰ পৰা দেশবাসীক আঁতৰি আহিবলৈ আহ্বান জনালে বৈদেশিক পৰিক্ৰমা মন্ত্ৰীগৰাকী। নেটৱৰ্ক 18ৰ ৰাইজিং ভাৰত সন্মিলন 2024ত প্ৰধানমন্ত্ৰীৰ ভোকেল ফৰ লোকেল কাৰ্যসূচীৰ প্ৰশংসা তথ্য সম্প্ৰচাৰ মন্ত্ৰী অনুৰাগ ঠাকুৰৰ। প্ৰধানমন্ত্ৰীয়ে ভোকেল ফৰ লোকেলৰ আহ্বান জনোৱাৰ বাবেই দেশত নিৰ্মিত 4,00,000 কোটি টকাৰ সামগ্ৰী বিক্ৰী হোৱা বুলি উল্লেখ কৰিলে মন্ত্ৰীগৰাকীয়ে। লোকসভা নির্বাচনের প্রথম পর্যায়ের অধিসূচনা জারি। 19 এপ্রিলত অনুষ্ঠিত হব প্রথম পর্যায়ের নির্বাচন। নির্বাচন কমিটিয়ে জারি করা অধিসূচনা অনুসরি মনোনয়ন পত্র দাখিলের অন্তিম দিন 27 মার্চ। 28 মার্চত মনোনয়ন পরীক্ষণের অন্তিম দিন। 2 এপ্রিলত মনোনয়ন প্রত্যাহারের অন্তিম দিন। প্রথম পর্যায়ের দেশের 17খন ৰাজ্য আর কেন্দ্রীয় শাসিত অঞ্চলের 102টা লোকসভা সমষ্টিত হব ভোটগ্রহণ। উত্তরাখণ্ড আর মহারাষ্ট্রের 5টাকৈ সমষ্টিত হব নির্বাচন। অসমৰ ডিব্ৰুগড়, লখিমপুৰ, যোৰহাট, কাজিৰঙা আৰু শোণিতপুৰত হ'ব প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ। ইয়াৰ উপৰিও তামিলনাডুৰ 39টা, ৰাজস্থানৰ 12টা, উত্তৰ প্ৰদেশৰ 8টা, মধ্যপ্ৰদেশৰ 6টা সমষ্টিৰ ভোটগ্ৰহণ অনুষ্ঠিত হ'ব। আনহাতে বিহাৰত 4টা, পশ্চিমবংগত 3টা, অৰুণাচল প্ৰদেশত 2টাকৈ সমষ্টিত অনুষ্ঠিত হ'ব নিৰ্বাচন। মণিপুৰ, মেঘালয়, মিজোৰাম, নাগালেণ্ড, ছিকিম, ত্ৰিপুৰা, আন্দামান নিকোবৰ দ্বীপপুঞ্জ, জম্মু আৰু কাশ্মীৰ, লাক্ষাদ্বীপ, পুডুচেৰীত 1টাকৈ সমষ্টিত হ'ব নিৰ্বাচন। বিহারের বাবে মনোনয়ন দাখিলের অন্তিম দিন 28 মার্চ। আনহাতে বিহারের বাবে 30 মার্চত মনোনয়ন পরীক্ষণের দিন ধার্য করা হয়েছে। প্রথম পর্যায়ের অধিসূচনা জারি করার পাছতে তৎপর হয়েছে শাসক বিরোধী দলের নেতা কর্মীসকল। বিরোধী ঐক্যমঞ্চর অভিযোগনামা উন্মোচন। খানাপাড়া গ্রিনউড রিজর্টত কংগ্রেসের সাধারণ সম্পাদক জিতেন্দ্র সিংয়ের উপস্থিতিত অভিযোগনামা প্রকাশ। বিরোধীর অনুষ্ঠানত উপস্থিত অখিল গগৈ, জগদীশ ভূঁইয়ার কংগ্রেস নেতৃত্ব। গহপুরের দক্ষিণাঞ্চলের মিসিং রাইজর মাজত বিজেপির প্রার্থী রঞ্জিত দত্ত চলালে নির্বাচনী প্রচার। গহপুরের বরতামুলি, রাউন্ডমুখ, খারৈপরিয়া, লোহিতমুখ আদি পঞ্চায়েত নির্বাচনী প্রচার চলায় রঞ্জিত দত্তই কয় লোকসভা নির্বাচন কংগ্রেস শূন্য হব। দিল্লির এপোলো হাসপাতালত সফলভাবে সম্পন্ন হব আধ্যাত্মিক গুরু সদগুরুর মগজুর অস্ত্রোপচার। আভ্যন্তরীণ রক্তক্ষরণের বাবে মগজুর অস্ত্রোপচার করা হয় সদগুরুর। 8 মার্চর মহাশিবরাত্রির পিছতে হাসপাতালত ভর্তি করা হয়েছিল সদগুরুক। পদত্যাগ পত্র প্রত্যাহার কংগ্রেসের আব্দুল খালেকর। বুধবারে সোনিয়া গান্ধীক সাক্ষাৎ করে আব্দুল খালেকে সোনিয়া গান্ধীর পাছত AICCর সভাপতি মল্লিকার্জুন খার্গেকো সাক্ষাৎ করে পদত্যাগ পত্র প্রত্যাহার করে। দীর্ঘ প্রতীক্ষার অন্তত কংগ্রেসের কেন্দ্রীয় নির্বাচন কমিটিয়ে প্রকাশ করিলে অরুণাচল লোকসভা সমষ্টি দুটার প্রার্থীর নাম। অরুণাচল পশ্চিম সমষ্টির কংগ্রেস প্রার্থী নবাম টুকির নাম ঘোষণা। অরুণাচল পূব সমষ্টির কংগ্রেস প্রার্থী বসিরাম সিরামর নাম ঘোষণা। অরুণাচল বিধানসভার একমাত্র কংগ্রেস বিধায়ক নবাম টুকিয়ে বর্তমানের কেন্দ্রীয় মন্ত্রী তথা বিজেপির প্রার্থী কিরেণ রিজিজুর বিরুদ্ধে প্রতিদ্বন্দ্বিতা করব। আনহাতে অরুণাচল পূব সমষ্টির কংগ্রেস প্রার্থী বসিরাম সিরামর বিরুদ্ধে আছে বিজেপির আন এগারী প্রার্থী তাপির গাঁও। মাজুলীত গৌরব গগৈ নির্বাচনী প্রচার। রাজদীপ পায়েঙর ঘরত মিসিংসকলের পরম্পরাগত আহার গ্রহণ করে অরূপজ্যোতি মিলির ঘরত মঙ্গলবারে নিশা কটালে গৌরব গগৈয়ে। সীতাদারসুক গাঁত উষ্ম আদরণি জানা হল কংগ্রেসের প্রার্থীগুলো। আনহাতে রূপজ্যোতি কর্মীয়ে গৌরব গগৈক করা কটাক্ষক ল গৌরব গগৈয়ে কয় রাইজ আমার আছে, রাইজর জয় হওয়াটা নিশ্চিত। গৌরব গগৈয়ে বিজেপিক টার্গেট করে কয় গাড়ি সুরক্ষার বাবে বিজেপি সরকারে জাতি মাতি ভেটি সকল বিক্রি করেছে। লোকসভা নির্বাচনের প্রাক্ষণত বিহালীর ব্রহ্মাজান চাবাগিচা অঞ্চলের প্রায় 150 লোকে যোগদান করে বিজেপিত। বিজেপি প্রার্থী রঞ্জিত দত্তর উপস্থিতিত বিজেপিত যোগদান করে কংগ্রেস আর BPFর শতাধিক নেতা কর্মী। দলীয় সভাত অংশ লৈ গৌরব গগৈর বিরুদ্ধে সরব হয়ে পড়ে তপন কুমার গগৈ। গৌরব গগৈ মুখখন চাই নহয়, রাইজে নরেন্দ্র মোদী হিমন্ত বিশ্ব শর্মার মুখখন চাইহে ভোট দিব, উন্নয়ন বিচারিহে ভোট দিব। শিবসাগরত দলীয় সভাত অংশগ্রহণ করে এই মন্তব্য সাংসদ তপন গগৈ। গোয়ালপাড়ার রংসাইত মীরা বরঠাকুরা নির্বাচনী প্রচার। বুধবারে
ৰাভা জাতীয় স্মাৰক দোদান পূজা আৰু মেলাথলীত উপস্থিত হৈ দোদান মন্দিৰত সেৱা ললে কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকী। এগৰাকীৰ বাদে সকলো কংগ্ৰেছে বিজেপিত যোগ দিব বুলি মুখ্যমন্ত্ৰীৰ ভাষ্য সন্দৰ্ভত মন্তব্য কৰিলে মীৰা বৰঠাকুৰে। এনে তৰল কথা কোৱা লোক দেশবাসীয়ে নিবিচাৰে বুলি কটাক্ষ মীৰা বৰঠাকুৰৰ। ৰাইজৰ কৰ কাতলৰ টকাৰে বিজেপিয়ে বিধায়ক সাংসদ কিনাক ব্যৱহাৰ কৰাৰ অভিযোগ মীৰা বৰঠাকুৰৰ। করিমগঞ্জ আসন জয়ের লক্ষ্যে বিজেপি কংগ্রেস দলের সমান্তরালক এআইইউডিএফ দলেও ব্যাপক যোজা চলাইছে। এখন সভাত কেইবাজনো কংগ্রেস নেতাই দল ত্যাগ করে এআইইউডিএফত যোগদান করে। আনহাতে একদিনাই করিমগঞ্জ বিজেপি কার্যালয়ত দলীয় প্রার্থী কৃপানাথ মাল্লা সহ আন নেতার উপস্থিতিত কেইবাজনেও বিজেপিত যোগদান করে। 19 এপ্রিলত প্রথম পর্যায়ত অনুষ্ঠিত হবলগিয়া শোণিতপুর লোকসভা সমষ্টির বিশ্বনাথর গহপুরত নির্বাচনের ভোটগ্রহণের দায়িত্বত নিয়োজিত বিষয়া কর্মচারীক প্রথম পর্যায়ের প্রশিক্ষণ প্রদান। প্রথম পর্যায়ত গহপুরত 249 গৰাকী প্রিজাইডিং অফিসার আর 249 গৰাকী পোলিং বিষয়াক প্রশিক্ষণ প্রদান। লোকসভা নির্বাচনের দিন চমু চাপি অহারে ভোটযুদ্ধর সাজু শিবসাগরের দিশাংমুখর রাইজ। ঘাইকৈ মিচিং জনগোষ্ঠীয় লোকসকলের বসতি প্রধান অঞ্চল দিশাংমুখর ব্রহ্মপুত্রর গড়াখহনিয়া রোধর কোনো পদক্ষেপ নোলাত ক্ষোভিত রাইজ। শোণিতপুর লোকসভা সমষ্টিত কংগ্রেস বিজেপির প্রচার তুঙ্গত। গহপুরের বিধায়ক উৎপল বরায়ু শোণিতপুর লোকসভা সমষ্টির বিজেপির প্রার্থী রঞ্জিত দত্তর হয়ে রাইজর মাজত চলাইছে প্রচার। সকল সমষ্টির ভিতরতে গহপুরত কেনেকৈ সর্বাধিক ভোটত নিজের প্রার্থীগুলিকে বিয়াব পারি তারই অঙ্কত ব্যস্ত বিধায়কগুলি। মাজুলীবাসীয়ে জনওয়া আদরণি আর আতিথ্যক অন্তরের কৃতজ্ঞতা প্রকাশ করলে গৌরব গগৈয়ে। মঙ্গলবার নিশাত মাজুলীত কটার পিছত মাজুলীর বিভিন্ন স্থানত প্রচার সভাত অংশ লয় গৌরব গগৈয়ে। সাংসদরূপে নির্বাচিত হলে প্রথমেই কংগ্রেসে কা বাতিল করব বলে মন্তব্য গৌরবর। অসম তথা মাজুলীর বান আর গড়াখহনিয়াক শুই আছে বিজেপি সরকার। মাজুলীত প্রচার চলায় বিজেপিক তুলা ধুনা গৌরব গগৈ। মাজুলীক বিশ্ব ঐতিহ্য ক্ষেত্র ঘোষণার ক্ষেত্রতো সরকারে গুরুত্ব নিদিয়া বলে অভিযোগ গৌরবর। প্রার্থিত্ব লাভের পাছতে মাজুলীত প্রচারের দ্বিতীয় দিনা পুয়া গৌরব গগৈ সেবা ললেহি বেলগুড়ি সার্বজনীন শিব আশ্রমত। এই বেলগুড়ি সার্বজনীন শিব আশ্রমতে রাইজে গৌরব গগৈ যোরহাট সমষ্টির টিকট লাভের দিছিল শরাই। রায়ডঙিয়াত নির্বাচনী প্রচার চলালে বিজেপি প্রার্থী সুরেশ বরাই। নির্বাচনী প্রচারের মাজতে বিজেপির মনোনীত প্রার্থীগুলিয়ে কলিয়া গোসাই থানতলে আশিষ। লগতে এই অঞ্চলটির কণ কণ শিশুসলের সঙ্গে ক্রিকেট খেলিলে নগাঁও সমষ্টির বিধায়ক রূপক শর্মা। উজনি অসমৰ ডিব্ৰুগড়ৰ লোকসভা সমষ্টিত এইবাৰ হ'ব তিনিকুণীয়া যুঁজ। পূৰ্বৰ সাংসদ ৰামেশ্বৰ তেলীয়ে কোনো ধৰণৰ কাম নকৰাৰ অভিযোগ মাকুমৰ হাবজান 12 নম্বৰ লাইনৰ চাহ বাগিচাৰ শ্ৰমিকসকলৰ। এজাক বৰষুণে বিধ্বস্ত কৰে পথ, নাই বিজুলীৰ ব্যৱস্থা, ৰাইজে কোনোদিনে দেখি নাপালে সাংসদ ৰামেশ্বৰ তেলীক। বিপিএফ ইউপিপিএলক তীব্র সমালোচনা অপরসুরক্ষা সমিতির সম্পাদক জোন দাসর। বিগত 20 বছরে বিপিএফ ইউপিপিএলে বিটিসিবাসী অনাবরু রাইজক ঠগি অহার অভিযোগ অপরসুরক্ষা সমিতির সম্পাদকগুলি। আগন্তুক 2 এদিনের ভিতরতে কোকরাঝারের প্রার্থী ঘোষণা করার সম্ভাবনা আছে অপরসুরক্ষা সমিতির। বুধবারে সংবাদমেলত এই কথা সদরি করলে অপরসুরক্ষা সমিতির সম্পাদক জোন দাসে। শিবসাগরের রাজীব ভবনত কংগ্রেসের গোপন বৈঠক। বৈঠকত উপস্থিত থাকে এপিসিসির সাধারণ সম্পাদক মানক বরা। শিবসাগর জেলা কংগ্রেসের তত্ত্বাবধায়কর দায়িত্ব দিয়ার পিছত কংগ্রেস কর্মী তথা বিষয়ববীয়াসকলের সঙ্গে মিলিত হয় বৈঠকত। গৌরব গগৈক জয়ী করার লক্ষ্যে বৈঠকের আয়োজন। দরং উদালগুড়ি সমষ্টিত এআইডিএফে বিপিএফক সমর্থন জানার পিছতে এআইডিএফক ধন্যবাদ জানালে বিপিএফ প্রধান হাগ্রামা মহিলারিয়ে। কোকরাঝার, দরং, উদালগুড়ির উপরও গুয়াহাটি, বরপেটা আর শোণিতপুরত প্রার্থী দিব বলে মুসলপুরত মন্তব্য করে হাগ্রামা মহিলারিয়ে। বিজেপির সভাত কংগ্রেসী বিধায়ক কমলাক্ষ দে পুরকায়স্থ। করিমগঞ্জত কংগ্রেসী বিধায়ক কমলাক্ষ দে পুরকায়স্থর সহস্রাধিক সমর্থকে যোগ দিলে বিজেপিত। করিমগঞ্জর জেলা গ্রন্থাগার প্রেক্ষাগৃহত মন্ত্রী পীযুষ হাজরিকার উপস্থিতিত দলে বলে বিজেপিত যোগ দিলে কংগ্রেস কর্মী। কংগ্রেসত যোগদান আমিনুল হক লস্কর। বিজেপি এরি কংগ্রেসত যোগ দিলে লস্করে। বিধানসভার উপাধ্যক্ষ আছিল আমিনুল হক লস্কর। জিতেন্দ্র সিংয়ের উপস্থিতিত কংগ্রেসত যোগদান। আমিনুলের লগতে 3 শতাধিকর কংগ্রেসত যোগদান। প্রদ্যুৎ বরদলৈ মেয়াদ উকলা প্রডাক্ট আখ্যা বিধায়ক রূপক শর্মার। মেয়াদ উকলা প্রডাক্ট বজারের রাইজে নিকিনে বলেও বরদলৈ কটাক্ষ করে বিজেপির বিধায়কগুলি। সময়ে সময়ে নিরুদ্দেশ হওয়া কংগ্রেসের প্রার্থী প্রদ্যুৎ বরদলৈ রাইজে বিচারি হাহাকার করবল হয় বলে মন্তব্য রূপক শর্মার। গুয়াহাটির জোরাবাত আরক্ষীর বিরুদ্ধে শাস্তিমূলক ব্যবস্থা।
জোৰাবাট আৰক্ষী চকীৰ এ এছ আই মতলেবালিক ৰিজাৰ্ভ ক্লজ অবৈধ গৰু সৰবৰাহকাৰী চক্ৰৰে আৰক্ষীয়ে ধনৰ লেনদেন কৰাৰ অভিযোগ কৰ্তব্যত গাফিলতিকে ধৰি নানান অভিযোগ এ এছ আই মতলেবালিৰ বিৰুদ্ধে মহানগৰ আৰক্ষী বিভাগীয় তদন্তৰ আওতাত এ এছ আই মতলেব আলি প্ৰশাসনিক কাৰণত এই জৰুৰী নিৰ্দেশনা মহানগৰ আৰক্ষী আয়ুক্তৰ কাৰ্যালয়ৰ কাছাৰত পুনৰ আৰক্ষীৰ গুলীচালনাৰ ঘটনা আৰক্ষীৰ গুলীত আহত জমিৰুদ্দিন নামৰ এটা দুষ্কৃতিকাৰী ভৰিত গুলী বিদ্ধ হৈছে জমিৰুদ্দিন পুৱতি নিশা কাছাৰৰ পালৈ বন্দৰত সংঘটিত হয় এই ঘটনা লক্ষীপুৰৰ এগৰাকী বোৱাৰীক অপহৰণেৰে জড়িত আছিল জমিৰ গুলীবিদ্ধ দুষ্কৃতিকাৰী জমিৰৰ ঘৰ কাছাৰৰ শ্ৰীকোণা আলমবাগত গুলীবিদ্ধ জমিৰক শিলচৰ মেডিকেল কলেজ হাস্পতালত ভৰ্তি আৰক্ষীক আক্ৰমণ কৰি পলায়নৰ চেষ্টা চলাইছে খুলনা মাৰ্চৰ পুৱা কাছাৰৰ লক্ষীপুৰ শিৱপুৰৰ পৰা এগৰাকী বোৱাৰীক অপহৰণ কৰিছিল প্ৰাতঃ ভ্ৰমণলৈ যোৱা বোৱাৰীগৰাকীক চাৰি দুৰ্বৃত্ত এখন বাহনেৰে অপহৰণ কৰি লৈ গৈছিল অপহৰণ কৰি বোৱাৰীগৰাকীক ধৰ্ষণৰ চেষ্টা চলাইছিল চাৰি অপহৰণকাৰী দুৰ্বৃত্তই অপহৰণকাণ্ডৰ এই ঘটনাৰ পাছত আৰক্ষীয়ে তদন্ত কৰি চাৰি দুৰ্বৃত্তসহ এগৰাকী মহিলাক এই ঘটনাৰ লগত জড়িত থকাৰ অভিযোগত গ্ৰেপ্তাৰ কৰিছে উত্তৰ প্ৰদেশৰ বদায়ুত লোমহৰ্ষক ঘটনাত দুটাকৈ শিশুক ডিঙি কাটি হত্যা দুটা নাপিতে বৰ্বৰচিতভাৱে হত্যা কৰিলে শিশু দুটিক মঙলবাৰে সংঘটিত হয় এই ভয়ংকৰ ঘটনা ঘটনাৰ পিছতে হত্যাকাৰীক কৰায়ত্ত কৰিবলৈ আৰক্ষীয়ে চলোৱা প্ৰচেষ্টাৰ সময়ত আৰক্ষীৰ গুলীত নিহত এটা হত্যাকাৰী উত্তৰ প্ৰদেশৰ বদায়ুৰ বাবা কলনী অঞ্চলত সংঘটিত হয় এই ঘটনা ঘৰৰ চাদত বিনোদ ঠাকুৰৰ তিনিটাকৈ সন্তানে খেলি আছিল সাজিদ আৰু জাভেদ নামৰ নাপিত দুজনে দুটি শিশুক ডিঙি ৰেপি হত্যা কৰে তৃতীয় শিশুটিকো হত্যা কৰাৰ চেষ্টা চলায় যদিও পলাই সাৰে আনটো শিশু হত্যাকাণ্ডৰ পিছতে স্থানীয় লোকে ঘটনাৰ ন্যায় বিচাৰি সাজিদৰ চেলুন জ্বলাই দিয়ে ঘটনাৰ পিছতে শিশু দুটিৰ অভিভাৱকে আৰক্ষীক খবৰ দিয়াত ঘটনাস্থলীত উপস্থিত হয় আৰক্ষী হত্যাকাৰী জাভেদে আৰক্ষীকো আক্ৰমণ কৰি পলোৱাৰ চেষ্টা চলোৱাত গুলী চলাবলৈ বাধ্য হয় আৰক্ষীক আৰক্ষীৰ গুলীত জাভেদ নিহত হয় যদিও পলাই সাৰে আনটো হত্যাকাৰী সাজিদ গুৱাহাটীৰ ভূমি কেলেংকাৰী তদন্ত অব্যাহত ক্ৰাইম ব্ৰাঞ্চৰ জালত ৰবিউল হুছেইন নামৰ এটা এটা অভিযুক্ত বৰপেটাৰ পৰা গ্ৰেপ্তাৰ ৰবিউল হুছেইন নামৰ অধিবক্তাজনক ভূমি নামজাৰী কেলেংকাৰীৰ মাষ্টাৰ মাইণ্ড শামছুল হকৰ সহযোগী আছিল ৰবিউল হুজাইত পশু চিকিৎসালয়ৰ চিকিৎসকক গ্ৰেপ্তাৰ সহকৰ্মী মহিলা কৰ্মচাৰীক যৌন নিৰ্যাতন চলোৱাৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হয় জাকিৰ আহমেদ মজুমদাৰ নামৰ চিকিৎসকগৰাকীক চিকিৎসালয়ত কোনো নথকাৰ সুযোগত সংঘটিত কৰিছিল এই ঘটনা বিগত এক মাৰ্চত পলাকবাৰীৰ ৰামপুৰৰ উৰণসেতুৰ পৰা হাইজেক হোৱা বিলাতী সুৰাভৰ্তি ট্ৰাকখন কমলপুৰৰ বোৰকাৰ পৰা উদ্ধাৰ ট্ৰাকখনৰ পৰা জব্দ 295 কাৰ্টন বিলাতী সুৰা ট্ৰাকখন হাইজেকৰ লগতে জড়িত মফিজ আলী আৰু নয়েব আলী নামৰ দুই অভিযুক্ত গ্ৰেপ্তাৰ নুনমাটি দুই নম্বৰ মঠঘৰীয়া লক্ষ্মী মন্দিৰ পথৰ ৰাতুল ডেকাৰ ঘৰত চোৰৰ লুটপাত ব্যক্তিজনৰ ঘৰৰ পৰা চোৰে লুটি নিলে 15 লাখ টকাৰ সোণৰ আ অলংকাৰ ঘৰত কোনো নথকাৰ সুযোগত চোৰৰ চাফাই অভিযান ঘৰৰ দৰ্জা গ্ৰিল ভাঙি চোৰে প্ৰৱেশ কৰে ৰাতুল ডেকাৰ ঘৰত ঘটনা সন্দৰ্ভত নুনমাটি থানাত ৰাতুল ডেকাৰ এজাহাৰ এইবাৰ ট্ৰেভেলাৰত উদ্ধাৰ 14টা চোৰাং গৰু জোৰাবাট আৰক্ষীয়ে ৰাষ্ট্ৰীয় ঘাইপথত অভিযান চলাই ট্ৰেভেলাৰখনৰ পৰা জব্দ কৰে চোৰাং গৰুকেইটা এই ঘটনাত ট্ৰেভেলাৰখনৰ চালক আৰু হেণ্ডিমেনক আটক কৰিছে আৰক্ষীয়ে বিলাসীপাৰা নৈয়াহাটত চোৰাং গৰুৰ বিৰুদ্ধে চলিল অভিযান আৰক্ষীয়ে চলোৱা এই অভিযানত চোট গিৰাইল পাৰ গাঁৱৰ পৰা এখন বিলাসী বাহনত তিনিটা চোৰাং গৰু জব্দ কৰা হয় বাহনেৰে পলাল গো মাফিয়া শিৱসাগৰৰ আমোলাপট্টিত এটা ড্ৰাগছ ব্যৱসায়ী কাটক আটকাধীন ড্ৰাগছ ব্যৱসায়ীটোৰ নাম ৰূপম দে ধৃত ৰূপম দেৰ পৰা দুটা মোবাইল নগদ ধনসহ 23 গ্ৰাম ড্ৰাগছ জব্দ কৰে আৰক্ষীয়ে মঙলবাৰে এছ এছ টিয়ে শিৱসাগৰৰ ৰাজমাই সমীপৰ এৰালতলীৰ ধিয়ান গাঁৱৰ পথত এজন স্কুটি আৰোহীৰ পৰা 5 লাখ টকা জব্দ কৰে ইয়াজুল হক নামৰ স্কুটি আৰোহীজনৰ পৰা অবৈধভাৱে নি থকা অৱস্থাত জব্দ কৰা হয় ধনখিনি হাইলাকান্দিত আবকাৰী বিভাগৰ অভিযানত বৃহৎ পৰিমাণৰ বিলাতী সুৰাৰ বটল জব্দ মেঘালয়ৰ পৰা হাইলাকান্দি হৈ মিজোৰাম যোৱাৰ পথত এখন ট্ৰাকৰ পৰা জব্দ কৰা হয় 140টা বিলাতী সুৰাৰ বটল আবকাৰী বিভাগে হাইলাকান্দিৰ কাটলিচেৰা বাইপাছৰ পৰা জব্দ কৰে ট্ৰাকখন আনহাতে আবকাৰী বিভাগে শিৱসাগৰ জিলাৰ ভিন্ন প্ৰান্তত অবৈধ মদৰ ঘাটি উচ্ছেদ কৰিছে নিৰ্বাচনী আচৰণ বিধি বলবৎ হোৱাৰে পৰা জিলাখনত 1,34,465 টকাৰ মূল্যৰ বিলাতী সুৰা জব্দ কৰে আবকাৰী বিভাগে পল্টন বজাৰ ৰেলৱে পুলিচে জব্দ কৰিলে বৃহৎ পৰিমাণৰ মৰফিন আৰু নিচাজাতীয় টেবলেট ৰেল আৰক্ষীৰ হাতত গ্ৰেপ্তাৰ দুই সৰবৰাহকাৰী ক্ৰমে আলী চাহেব আৰু জাহাংগীৰ আলম মৰিয়নী ড্ৰাগছৰ বিৰুদ্ধে চলিল আৰক্ষীৰ অভিযান যোগেন্দ্ৰ সিং নামৰ ব্যৱসায়ীজনৰ ঘৰত চলা অভিযানত হেৰইনসহ বৃহৎ পৰিমাণৰ নিচাজাতীয় টেবলেট আৰু 40,000 টকা উদ্ধাৰ ডিমাপুৰৰ দীনেশ দাসৰ পৰা ড্ৰাগছখিনি ক্ৰয় কৰিছিল ব্যৱসায়ী যোগেন্দ্ৰ সিঙে
বোকাজানত 2.5 কোটি টকাৰ ইয়াবা টেবলেটসহ আৰক্ষীৰ জালত এটা সৰবৰাহকাৰী ধৃত সৰবৰাহকাৰীটো মণিপুৰৰ ৰাইজ খান নিচাযুক্ত টেবলেটখিনি ডিমাপুৰৰ পৰা তেজপুৰ অভিমুখে নি থকা অৱস্থাত এখন বাছৰ পৰা উদ্ধাৰ বিশ্বৰ ভিতৰতে সৰ্বাধিক প্ৰদূষিত চহৰ হিচাপে বিশ্বৰ দ্বিতীয় স্থানত গুৱাহাটীৰ নাম অহাৰ পাছতে শংকিত হৈ পৰিছে মহানগৰবাসী বিশ্বৰ এয়াৰ কোৱালিটি ৰিপৰ্টত এই তথ্য প্ৰকাশ গুৱাহাটীৰ নাম দ্বিতীয় স্থানত থকাৰ বিপৰীতে শীৰ্ষস্থানত আছে বিহাৰৰ বেগুচৰাই চহৰ তৃতীয় স্থানত আছে দেশৰ ৰাজধানী দিল্লী ইয়াৰ মাজতে মজলীয়া বৰষুণে কিছু সকাহ দিছে মহানগৰবাসী হাউলিত মেজিক চালকৰ অতপালি ৰাষ্ট্ৰীয় ঘাইপথত তীব্ৰ বেগী মেজিকে মহতিয়াই নিলে গৃহৰক্ষী জোৱানক ৰাষ্ট্ৰীয় ঘাইপথত কৰ্তব্যৰত গৃহৰক্ষী বাহিনীৰ জোৱানক বহুত দূৰ চোঁচৰাই নিলে উদণ্ড মেজিক চালকে দিন দুপৰতে হাউলি চাৰিআলিত সংঘটিত হ'ল এই ঘটনা নুমলীগড়ৰ বাবা থানৰ সমীপত নিশা পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই দ খাৱৈত বাগৰি পৰিল যাত্ৰীবাহী বাছ দুৰ্ঘটনাগ্ৰস্ত বাছখনত গুৰুতৰভাৱে আহত 12 গৰাকী যাত্ৰী আহতসকলক এনআৰএলৰ বিবেকানন্দ হাস্পতালত ভৰ্তি তেজপুৰ চিকিৎসা মহাবিদ্যালয়ৰ সমীপত ভয়ংকৰ দুৰ্ঘটনা দুখন ট্ৰাকৰ মাজত মুখামুখি সংঘৰ্ষ দুৰ্ঘটনাত পতিত দুয়োখন বাহনৰ চালকৰ প্ৰথম বিপ্ৰাণ ৰক্ষা গুৰুতৰভাৱে আহত দুয়ো চালককে তেজপুৰ চিকিৎসা মহাবিদ্যালয়ত ভৰ্তি বৰপেটা ৰোডৰ শিমলাগুৰিৰ 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত বাগৰিল চাৰিচকীয়া বাহন এখন দুচকীয়া বাহনক বচাবলৈ গৈ দুৰ্ঘটনাত পতিত হয় আৰ্টিগা বাহনখন চিলিণ্ডাৰ আনিবলৈ গৈ ঘৰমুৱা হওঁতেই সংঘটিত হয় দুৰ্ঘটনা নিশা গুৱাহাটীৰ ভঙাগড় পাহাৰত ভয়ংকৰ পথ দুৰ্ঘটনাত তীব্ৰবেগী এখন বাহন নিয়ন্ত্ৰণ হেৰুৱাই খুন্দা মাৰিলে এটা বাসগৃহত দুৰ্ঘটনাত কথম্পি প্ৰাণ ৰক্ষা পৰে চালকসহ কেইবাগৰাকীও লোকৰ বাহনখনৰ চালকে সুৰাপান কৰি গাড়ী চলোৱাৰ অভিযোগ গোলাঘাটৰ জামুগুৰি চাহ বাগিচাত শ্ৰমিক বিদ্ৰোহ বাগিচাৰ মালিক ৰাজেশ বাজাজ পলাতক হোৱাৰ পাছতে কৰ্মৰত শ্ৰমিকে প্ৰাপ্য মজুৰি নাপায় বাগিচা বন্ধ ৰাখি সাব্যস্ত কৰিলে উত্তাল প্ৰতিবাদ প্ৰশাসনে ব্যৱস্থা নোলোৱাৰ বাবে ভোট বৰ্জনৰো হুংকাৰ প্ৰতিবাদী শ্ৰমিকৰ মঙলবাৰে শিলচৰৰ NITত উপস্থিত হয় স্বাস্থ্য বিভাগৰ এটা দল NITত 30 গৰাকী শিক্ষাৰ্থীৰ দেহত টিবি ৰোগৰ লক্ষণ দেখাৰ পাছত 200 গৰাকী ছাত্ৰ ছাত্ৰীৰ স্বাস্থ্য পৰীক্ষা কৰা হয় শিক্ষাৰ্থীসকলৰ নমুনা শিলচৰ মেডিকেল কলেজ এণ্ড হাস্পতাললৈ প্ৰেৰণ কৰা হয় সমাগত নিৰ্বাচনত ভোট বৰ্জনৰ হুংকাৰ কলিয়াবৰৰ এটা অঞ্চলৰ ৰাইজৰ কলিয়াবৰৰ হাতীগাঁও চাহ বাগিচাৰ অন্তৰ্গত 1 নম্বৰ হাতীগাঁও শালকনা বস্তি লোহাৰ ডাংগাত আজি পৰ্যন্ত নাই বিশুদ্ধ খোৱা পানীৰ ব্যৱস্থা কেৱল নিৰ্বাচনৰ সময়ত প্ৰতিশ্ৰুতি দিয়া প্ৰাৰ্থীসকলক এসেকা দিবলৈ সাজু অঞ্চলবাসী শোণিতপুৰৰ নদুৱাৰ সমষ্টিৰ মোলান গাঁৱৰ বাট পথ আজিও নহ'ল পকীকৰণ জৰাশৰ নৈৰ গৰাখহনীয়া প্ৰতিৰোধৰ বাবেও চৰকাৰ তথা জনপ্ৰতিনিধিয়ে কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ মোলান গাঁওবাসীয়ে বহু আবেদন নিবেদন কৰাৰ পাছতো গাঁওখনৰ সমস্যা হৈ থকাৰ অভিযোগ হোলীলৈ মাজত মাথো দুটামান দিন বাকী ৰঙৰ উৎসৱ ফাকুৱাত ৰঙীন হ'বলৈ সাজু হৈছে সকলো বস্ত্ৰনগৰী শুৱালকুছিটো হোলীৰ অনাবিল আনন্দ শুৱালকুছিৰ ঈশ্বৰ শ্ৰী শ্ৰী হাতী সত্ৰত এইবেলিও 3 দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে আয়োজন কৰা হৈছে দৌল মহোৎসৱ প্ৰতি বছৰৰ দৰে এইবাৰো USDM সমাজ কৰ্ম বিভাগে বিশ্ব সমাজকৰ্ম দিৱস উদযাপন কৰে এই দিৱস উপলক্ষে আয়োজিত হয় বঁটা প্ৰদান অনুষ্ঠান এইবাৰৰ সমাজকৰ্মৰ উৎকৰ্ষ বঁটা প্ৰদান কৰা হয় প্ৰখ্যাত পশুকৰ্মী আৰু ভাৰতৰ প্ৰথম মহিলা মাউত পদ্মশ্ৰী শ্ৰীমতী পাৰ্বতী বৰুৱাক কঠিয়াতলী নামবৰ লালুং গাঁৱৰ ৰাইজে অনুষ্ঠিত কৰিলে ভেকুলীৰ বিয়া এজাক বৰষুণৰ বাবে অঞ্চলটোৰ ৰাইজে পৰম্পৰাগতভাৱে ভেকুলীৰ বিয়া পাতিলে কিয়নো বানপীড়িত অঞ্চল হিচাপে পৰিগণিত হোৱা কামপুৰৰ কঠিয়াতলীৰ বিভিন্ন অঞ্চলৰ পথাৰসমূহত এতিয়া মেলিছে চিৰাল ফাট দবকাত 500 শতাধিক দৰিদ্ৰ লোকক খাদ্য সামগ্ৰী বিতৰণ মুৰাদৰৰ ইব্ৰাহিম আলী ফাউণ্ডেশ্যন নামৰ এটা NGOয়ে এই খাদ্য সামগ্ৰীসমূহ বিতৰণ কৰে ৰমজান মাহৰ সময়ত ব্যক্তিগত সংস্থাটোৰ এই খাদ্য বিতৰণে দৰিদ্ৰ লোকসকলৰ মাজত বিৰিঙাইছে হাঁহি ডিব্ৰুগড়ৰ লেপেটকটাছ BCPLত প্ৰকাণ্ড নাহৰ ফুটুকি পিঞ্জৰাবদ্ধ লেপেটকটা গেছ ক্ৰেকাৰ প্ৰকল্পত কেইবা মাহ ধৰি মুক্তবনে বিচৰণ কৰি আছিল নাহৰ ফুটুকিটোৱে বুধবাৰে পুৱা বন বিভাগে পতা পিঞ্জৰাত নাহৰ ফুটুকিটো পিঞ্জৰাবদ্ধ হয় মানস ৰাষ্ট্ৰীয় উদ্যানত পৰ্যটকৰ বাহনলৈ চোঁচা এটা প্ৰকাণ্ড গঁড়ৰ পৰ্যটকৰ বাহনক লক্ষ্য কৰি বহুত দূৰ চোঁচা ল'লে গঁড়টোৱে বাহনখনত থকা এগৰাকী পৰ্যটকৰ কেমেৰাত বন্দী হয় বাহনখনক লক্ষ্য কৰি গঁড়টোৱে চোঁচা লোৱাৰ শিহৰণকাৰী দৃশ্য দৰঙৰ নিজ সৰাবাৰীত ৰামধেনু আঞ্চলিক মহিলা সাংস্কৃতিক গোষ্ঠীয়ে 5 দিনীয়াকৈ অনুষ্ঠিত কৰিছে বিহু নাচ আৰু ঢোল বাদনৰ কৰ্মশালা এই কৰ্মশালাত অংশগ্ৰহণ কৰে কণ কণ শিশু আৰু ডেকা গাভৰুৱে
রাজ্যের ভিন্ন প্রান্ত সমাগত রঙালী বিহু উপলক্ষে আয়োজন করা হয়েছে বিহু নাচর কর্মশালা। কলাইগাঁওয়ের টেঙাবাড়ীত 100 গৰাকীতকৈ অধিক কণ শিশু কিশোরীসকলে বিহু নাচর কর্মশালাত অংশগ্রহণ করে। এই বিহু নাচর প্রশিক্ষণ দিছে লতাশিলর বিহু সম্রাজ্ঞী মৃদুস্মিতা ডেকায়। ইটাখোলাত বিহু নাচ আর ঢোল বাদনের কর্মশালা। ইটাখোলা কেন্দ্রীয় রঙালী বিহু উদযাপন সমিতির উদ্যোগত আর কর্মশালা উপসমিতির সহযোগত আয়োজিত 10 দিনিয়া কর্মশালাখন 24 মার্চত সামরণি পড়ব। এই বিহু নাচর কর্মশালাত শতাধিক কণ কণ শিক্ষার্থী অংশগ্রহণ করে। বিশ্ব ঘরচিরিকা দিবস উদযাপন। ক্রমে বিলুপ্তির দিকে গতি করা কণমানি চড়াই ঘরচিরিকার সংরক্ষণের সজাগতার 2010 চনের 20 মার্চ দিনটি বিশ্ব ঘরচিরিকা দিবস হিসাবে পালন করে অহা হয়েছে। বিশ্ব মগজুর আঘাত সংক্রান্তীয় সজাগতা দিবস উদযাপন। জিএনআরসি হাসপাতালত বিশ্ব মগজুর আঘাত সংক্রান্তীয় সজাগতা দিবস পালন। এই দিবসত কেনেদরে মগজুর আঘাতের পর রক্ষা পড়ব পারি তাক লৈ বিশ্লেষণ করে চিকিৎসক ডাক্তর নবনীত বড়ুয়াই। বিশ্ব সাধুকতা দিবস উদযাপন। অসম সাহিত্য সভার অধীনস্থ প্রতিখন জেলা আর শাখা সাহিত্য সভায় 20 মার্চের দিনট বিগত 5 বছর ধরে বিশ্ব সাধুকতা দিবস রূপে পালন করে আছে। বুধবারে তেজপুর সাহিত্য সভায় কণ কণ শিশু ককা আইতাকক পালন করলে এই দিবস। আর এয়া আছিল দ্রুত সংবাদ। নমস্কার।